নমস্কাৰ সকলোৱে আশা কৰো ভালে আছে তো মই এতিয়া 2023 বৰ্ষৰ যেটো HSLC এক্সামিনেশ্যনৰ যেটো কুৱেশ্চন পেপাৰ লিখ হৈছে সেই লিখোৱা বিষয় লৈ মই দুটা ষ্টুডেণ্টৰ পক্ষৰ পৰা তেওঁলোকৰ মতামত জানিবলৈ ট্ৰাই কৰি আছো আপোনালোকে চাই থাকক মই এতিয়া ভিডিঅ'ত দেখুৱাই আছো নমস্কাৰ মোৰ নাম আছমদ আলী মই যে ক'বলৈ ওলাইছো সেবাৰ বিষয়ে এখন অসমত হৈছে নেকি বাৰে বাৰে কুৱেশ্চন পেপাৰ ফাটি ধৰি আছে এটাৰ পিছত এটা এনেকুৱা হ'লে আমাৰ লোকৰ ভৱিষ্যত কি হৈ আছে দিনে ৰাতি পঢ়ি আছে আমি ইমান কষ্টকে আমি এক্সাম দিম বুলি ভাবিছোঁ কালি সোমবাৰে কিন্তু আজি নোৱাৰিলোঁ আজি এটা এক্সাম আছে তথাপি নোৱাৰিলোঁ দিবলৈ এই সেৱাৰ কৰ্মচাৰীসকল কততা কিয় কৰা নাই এতিয়ালৈকে নীলৰ হককেইটা মোৰ নাম জবীৰ আলী মই 2023 বছৰ যিটো মেট্ৰিক পৰীক্ষা হৈ আছে মই মেট্ৰিক পৰীক্ষাৰ এজন ছাত্ৰ মই এতিয়া সেৱাই যে বৰ্তমান যি আকাশ খেল আৰম্ভ কৰিছে এই খেলটো মানে আমাৰ অসমৰ সকলো ছাত্ৰ ছাত্ৰীৰ ওপৰতে প্ৰভাৱ পেলাইছে বিশেষকৈ আমাৰ যিটো ভৱিষ্যত ভৱিষ্যতৰ লৈ খেলা কৰি আছে সেৱাই হয় ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত এতিয়া যে কুৱেশ্যন লিক হৈ আছে এইটো কেনেকৈ লিক হৈ আছে বাৰে বাৰে কুৱেশ্যন একেলেতেৰে দুটা লিক হৈ হৈ গ'ল ইতিমধ্যে এতিয়া কুৱেশ্যন লিক হোৱাৰ লিখাৰ ফলত কি আমাৰ পঢ়া শুনাৰ পৰা মানে মনটো উঠিয়ে আহি গ'ল কি কি কুৱেশ্যন পেপাৰ লিক হৈছে এইটো অলপ এম আই আৰ পৰীক্ষাৰ কুৱেশ্যন যিটো অসমীয়া পৰীক্ষা আছিল এইটো আজি হোৱা তাৰিখ আছিল এইটো বাতিল হৈ গ'ল পিছে জেনেৰেল চায়েন্স আছিল সেইটো বাতিল হৈ গ'ল এতিয়া আকৌ শুনা পাইছোঁ নেকি যিটো আমাৰ ইলেক্ট্ৰিক ছাবজেক্ট ভূগোল সেইটোৰ নেকি কুৱেশ্যন বাতিল হৈ গ'ল এইটো কি আৰু আৰম্ভ কৰিছে সেৱাই এতিয়া আমাৰ ছাত্ৰ ছাত্ৰীয়েতো মানে কোনো বহুত ছাত্ৰ ছাত্ৰীয়েতো কান্দা কান্দি আৰম্ভ কৰি দিলে আৰু যে কি আৰম্ভ কৰিছে এতিয়া কথা হ'ল গাই যে কুৱেশ্যন পেপাৰ যে লিক হৈ আছে ইয়াৰ কাৰণটো কি মেইন কাৰণটো কি কেনেকৈ লিক হৈ আছে কুৱেশ্যন পেপাৰ এতিয়া মানে আমাৰ বহুতো ছাত্ৰ ছাত্ৰীয়ে ধাৰণা কৰি আছে যে এইটো নিশ্চয় কিবা সেৱাৰ কিবা গোপনীয় তথ্য গোপনীয় আছে কিবা মোৰ তাত আছে নিশ্চয় আছে এইটো নিশ্চয় সেৱাৰ কিয়নো একেলেথেৰে দুটা হৈ গ'ল ইতিমধ্যে এতিয়া জিঅ'গ্ৰাফীৰ যিটো ভূগোল ইলেক্ট্ৰিক ছাবজেক্ট সেইটো হৈ আছে এতিয়া যদি কোনোবাই আমাৰ পাব্লিকে কোনোবাই যদি তাতে থকা কম্পিউটাৰ যদি হেক কৰে বা ৰুমত কিবা যদি হেক কৰি থাকে কিবা যদি লগাই থাকে তেনেহ'লে সেই ৰুমটো চেঞ্জ কৰিব লাগে চেঞ্জো নকৰে তাতেই কুৱেশ্যন ফোনেই আছে আৰু লিক হৈয়ে আছে এইটো কথা হ'ল নেকি এতিয়া আমি শেষত সেৱা কৰ্তৃপক্ষক এটাই অনুৰোধ কৰি আছোঁ যাতে আমাৰ আৰু তিনিটা আৰু আছে পৰীক্ষা এই পৰীক্ষা তিনিটাৰ যাতে কুৱেশ্যন পেপাৰ যাতে আৰু লিক নহয় আৰু এনেকৈ যাতে আমাৰ ভৱিষ্যত নষ্ট নকৰে হয় আৰু গাই যদি আমাৰ এই ভিডিঅ'ত যদি আমাৰ এই কথাত যদি আপোনালোকৰ যদি কিবা মতামত একে হৈ থাকে মোৰ কথাৰ লগত তেনেহ'লে নিশ্চয় কমেণ্ট কৰি জনাব